हाय हाय खेली मटी फाट मुड़ हाथ दुखिया किशोर कहनी এই কাহিনীটো অলকেশ নামৰ এজন দুখীয়া মানুহ আছে যিজনে নিজৰ পৰিয়ালৰ সৈতে দৰিদ্ৰতাৰ বিৰুদ্ধে যুঁজি আছে। কোনোবাই আগবাঢ়ি আহিবনে, তেওঁক সহায় কৰিবলৈ নে তেওঁক এনেদৰে পটুৱাই দিয়া হ'ব, জানিবলৈ আমাৰ দুখীয়া কৃষকৰ কাহিনী পঢ়ক। মিলিজুলি নামৰ এখন গাঁৱত অলকেশ নামৰ দুখীয়া মানুহ এজন অতি পৰিশ্ৰমী আৰু নিজ কষ্টৰ আধাৰত তেওঁ নিজ পৰিয়ালটো পোহপাল দি আছিল। অলকেশ অলপ খেতি আছিল আৰু তেওঁ একে খেতি কৰি পৰিয়ালটোক চলাইছিল। আগতে তেওঁ খেতি কৰি ইমানেই উপাৰ্জন কৰিছিল যে তেওঁ সহজেই পৰিয়ালটোক খুৱাব পাৰিছিল আৰু সেই একেখন গাঁৱতে আগৰ এজন ধনী ৰাজকুমাৰ বসবাস কৰিছিল। তেওঁৰ ৰাজকুমাৰৰ পূৰ্বপুৰুষৰ সম্পত্তি আছিল, খেতিপথাৰ আৰু ভঁৰালো আছিল। তেওঁৰ বহুতো ধন আছিল, তেওঁৰ সকলো আছিল। যিমানেই ডাঙৰ আছিল তেওঁৰ ধন, সিমানেই সৰু আছিল তেওঁৰ হৃদয়। আগতে মজদুৰসকলক বহু কাম কৰাইছিল, কিন্তু টকাৰ নামত কম দৰমহাও দিছিল আৰু একে সময়তে অপমানো কৰিছিল। তেওঁ বৰ কৃপণালী মানুহ আছিল, কিন্তু অলকেশ দৰিদ্ৰতাৰ বাবে কি কৰিব, জোৰ কৰি দিছিল গাঁৱৰ আধা অংশ নিজৰ পথাৰ আৰু ভঁৰালত ভৰাই থৈছিল। গাঁৱৰ বাকী থকা কেইজনমান মানুহ অলকেশক দেখি আচৰিত হ'ল যে ইমান সৰু মাটিত তেওঁ কেনেকৈ ইমান ভাল খেতি কৰিবলৈ সক্ষম হ'ল। একে বছৰতে গাঁওখনৰ ভয়ংকৰ ধ্বংসলীলা হৈছিল, বহুতো ধুমুহা আৰু বৰষুণ আহিছিল আৰু সকলো ধ্বংস কৰি পেলাইছিল। সেই গাঁৱৰ অৱস্থা ইমানেই বেয়া হৈ পৰিল যে মানুহ খাবলৈ একো বাকী নাছিল। দুখীয়া হোৱাটো পাপ নেকি, দৰিদ্ৰতাৰ কোনো গুৰুত্ব নাই নেকি? আজি দুখীয়া কৃষকৰ মূৰৰ ঘাম মাটিত পেলাই দেশখনৰ জনসাধাৰণৰ কাৰণে অন্ন উৎপাদন কৰি আছে। আহক আমি সকলোৱে যাতে কৃষকক সন্মান কৰোঁ, এই দুখীয়া কৃষকৰ কাহিনী।